নমস্কাৰ আপোনালোক আটাইকে স্বাগতম জনালোঁ আজি আমাৰ এই ভিডিঅ'টোত আমি টু থাউজেণ্ড নাইণ্টিনত হৈ যোৱা যি আছাম টেট তাৰ এল পি ছেকশ্যনত অহা কেইটামান অংক আমি আমি ভালকৈ আলোচনা কৰিম এই ভিডিঅ'টো চোৱাৰ পিছত আপোনালোকৰ অক এই অংককেইটা কমন বুলি নহয় মানে এই অংককেইটা কৰাৰ পিছত আপোনাৰ আইডিয়া হৈ যাব কি ধৰণৰ অংক আহিব পাৰে আছাম টেটত বিশেষকৈ এল পি ছেকশ্যনত এই বিলং কৰিছে এল পি ইউ পি দুইটাৰ দুইটাৰ কাৰণেতো উপযোগী হ'ব এই ভিডিঅ'টো পোনপ্ৰথমে আমি আলোচনা কৰিম অংককেইটা কেনেকৈতো কৰিম আমি গম পালোঁ যোগ বিয়োগ পূৰণ হৰণ ত্ৰিভুজৰ কথা আছে পাৰ্চেণ্টেজৰ কথা আছে কালিৰ কথা আছে আয়তনৰ কথা আছে সকলোবিলাক আলোচনা কৰা হৈ যাব কিন্তু তাৰ লগতে কেইটামান ট্ৰিক ইউজ কৰিম যিহেতু কম সময়ত আমি কৰিব লাগিব আপোনাৰ পাৰ কুৱেশ্যন ওৱান মিনিট নহয় জানো আপোনাৰ ওৱান ফিফটি কুৱেশ্যন থাকিব ওৱান ফিফটি মিনিটছ থাকিব তো এটা অংক এক মিনিটত আপুনি সমাধান কৰিব লাগিব তাতকৈ যদি বেছি অথবা দুই মিনিট লগাই দিলে তেনেহ'লে পিছৰ অংকটোৰ কাৰণে আপোনাৰ সময়টো কম হৈ যাব ঠিকে আছে চাওঁ বাৰু আমি প্ৰথমতে এইটো দিম আয়তৰ পৰিসীমাৰ কথা কৈছে আমি আয়তৰ পৰিসীমা সূত্ৰটো আমি জানিব লাগিব দুই পূৰণ দিশযুগ পস্থ এটা আয়তৰ চাৰি চেণ্টিমিটাৰ বাঁহুৰ বিশিষ্ট বৰ্গৰ পৰিসীমা এতিয়া বৰ্গৰ পৰিসীমা হৈছে কি আমি থ্ৰুৰ থ্ৰতে কৈ দিওঁ বৰ্গৰ যিহেতু চাৰিটা বাঁহো সমান বৰ্গৰ পৰিসীমা হ'ব চাৰি পূৰণ এটা বাঁহো অৰ্থাৎ বৰ্গৰ এটা বাঁহো যিহেতু চাৰি চেণ্টিমিটাৰ দিয়া আছে তো বৰ্গটোৰ বাহু হ'ল কিমান এইখিনি আমি ক'ম চাৰি পূৰণ চাৰি পূৰণ কিমান চাৰি অৰ্থাৎ আপোনাৰ বৰ্গটো হ'ল চাৰি প্ৰণ চাৰি বৰ্গটোৰ এইটো পৰিসীমা ঠিক আছে আকৌ সূত্ৰত কি দিছে আয়তৰ পৰিসীমা আয়তৰ পৰিসীমা আমি জানো দুই প্ৰণ দিশ যুগ প্ৰস্ত এল টোৱে দিগ যোগ আছে বিটোৱে প্ৰস্তুত আছে দুয়োপ্ৰিয়া এল প্লাছ বি কিমান হ'ব এল প্লাছ বি চ'তকৈ যিমান আলোচনা কৰোঁ চাৰি চেকেণ্ড ষোল্ল হ'ল আমি টুই দুই যেতিয়া চাৰি আমি ষোল্লক ডিভাইড কৰিম এইটো ওলাব এল প্লাছ বি যোগে এটা দুটাৰ কাৰণে হ'ল দিশ প্ৰণ প্ৰ তে ইহঁতৰ এটা আনটোৰ কিয় তিনিগুণ আঠত মিলাওক আপুনি এটা আনটো তিনিগুণ আকৌ কি বস্তু পাব যে দুই যোগ ছয় মানে টু প্লাছ ছিক্স যোগ এইট গম পাইছে যিহেতু ছয়টো কি হ'ব দুই কিয় মানে তিনিগুণ দিশ তাৰ পষ্ঠৰ তিনিগুণ পষ্ঠটো যদি আমাৰ ছয় হ'ল আৰু বি হ'লগৈ টু মানে পষ্ঠ দুই ঠিক আছে যিহেতু পষ্ঠ কি হৈছে তাৰ দিশটো পষ্ঠৰ কিয় তিনিগুণ ছয় আৰু দুই গম পালোঁ ইহঁতৰ কালি কিমান হ'ব আঢ়ৰা কালি দুখন পাঁচটা দুই ছয়খন বাৰ এন্সাৰ হ'লগৈ বি ডি হৈছে এইটো আমি বুজাবলগীয়া হয় কাৰণে সময়টো কম নাই কিন্তু আপুনি পৰীক্ষা হ'লত নিজে গোটেই কেলকুলেশ্যনটো কৰি ল'ব লাগিব যাতে কম সময়ত কৰিব পাৰে পাঁচজনৰ গঁড়ৰ বয়স গঁড় এইটো দৌৰ দৰে হ'ব লাগিছিল যিহেতু গঁড় বয়স ষাঠি বছৰ এই মানে গঁড়ৰ ওপৰত অৰ্থাৎ এ এভাৰেজ ঠিক আছে ইয়াৰ ওপৰত কুৱেশ্যন আপোনাৰ প্ৰায় দিব পাৰ্চেণ্টেজ শতাংশ গড় এইবিলাকৰ ওপৰত যদি তাৰে আঠজনৰ মুঠ বয়স ফ'ৰ এইট্টি এইট তেন্তে বাকী দুজনৰ গড় বয়স চিন্তা কৰক দহজন মানুহৰ গড় বয়স সাত ষাঠি যে ট'টেল বয়স আমি কৰিলোঁ দহজনৰ গঢ় বয়স দহ পোণ দহ পুৰণ এইটো কিয় ষাঠি হ'ব ছশ আমি এইধৰণে কৰিম দহ পূৰণ ষাঠি কিমান হ'লগৈ ছশ তাৰে কেইজনৰ দি আছে আঠজন আঠজনৰ বয়স ফ'ৰ এইট্টি এইট মানে তাৰ বাকী থাকিলে কিমান ফ'ৰ এইটি এইট আপোনাৰ বিয়োগ কৰক কিমান থাকিল ছখৰ পৰা ঠিক আছে এশ বাৰ এতিয়া কেইজনৰ বাকী থকা যি বাকী থাকিল যিকেইজনে তেওঁলোকৰ মুঠ বয়সটো এইটো আমি পাইছোঁ মানে নহয় এশ বাৰ এতিয়া গঁড়ৰ বয়স কিমান হ'ব গঁড়ৰ বয়স কিমান এশ বাৰ যিটো হৈছে তাক আপুনি দুয়োৰে হৰণ কৰি গঁড় ওলাই যাব ঠিক আছে পাঁচবাৰ গ'ল দুই এঘাৰ কৰিলে পাঁচবাৰ দহ এটা বাঢ়িল ছিক্স অৰ্থাৎ ফিফটি ছিক্স হ'ল আপোনাৰ কাৰেক্ট এন্সাৰ ফিফটি তেমনি এইটা বড় কঠিন প্রশ্ন দিয়েছিল টু থাউজেন্ড যে এটা শ্রেণীর সকলো লড়াক এক রেখা থিয় কৰা হল তা লাইন থিয় কি এটা লাইন কৰা হল তার কি ই হল নাইনটিন ঠিক আছে ই মানে দুই পৰা যে দুই পৰা ইয়াক নাইনটিন এ ফালের পৰা ইয়াক ৰ পৰে আর এ ফালের যেটা জুখেও নাইনটিনতে পৰে ইয়াক ইয়াক আমি অকলে বাদ দিম ইয়াত কি হ'ব লেফ্টৰ পৰা যেতিয়া আহিব ওৱান টু থ্ৰী ফ'ৰ এনেকৈ এইট্টিন অৰ্থাৎ ওঠৰটা অহাৰ পিছত পাব সেই ল'ৰাজনক যি আছে নাইণ্টিন নম্বৰত পিছৰ আকৌ সোঁহাতৰ পৰা শেষৰ ফালৰ পৰা ওঠৰটা অহাৰ পিছতহে তাক পাব নাইণ্টিন নম্বৰত সেইকাৰণে ওঠৰ চুক ওঠৰ আৰু সিনিজে ওৱান মই পিছৰ অংকটো লৈ যাম এটা সংখ্যা থাৰ্টি ফাইভ পাৰ্চেণ্ট বঢ়ালে তাৰমান ওৱান এইট নাইন হয় লক্ষ্য কৰিব এটা সংখ্যা থার্টি ফাইভ পার্সেন্ট বলা তার ওয়ান এইট নাইন তো সংখ্যাটা হব কি সংখ্যাটা ধরল এক্স এটা চারি নম্বর কি দিয়ে আছে যে আমি ধরুন সংখ্যাট এক্স এক্সোর ওয়ান থার্টি ফাইভ পার্সেন্ট হল ওয়ান এইটিন নাইন ঠিক আছে এক্স ইন্টো ওয়ান থার্টি ফাইভ বা ওয়ান হান্ড্রেড ওয়ান পার্সেন্টেজ লোক আমি গম পালো এটা আমি ক্রস মাল্টিপ্লিকেশন এক্স ইন্টু ওয়ান থার্টি ফাইভ ইয়াত যদি ওয়ান এটা আসলে আমি ধরো হান্ড্রেড ইন্টু ওয়ান এইটী নাইন ওয়ান এইট নাইন ডবল জিরো টেক্সিকুল কিমান ওৱান থাৰ্টি ফাইভে ওৱান এইটি নাইন ডাবল জিৰ'ক আমি যেতিয়া কটা কাটি কৰিম আমি যেতিয়া কিয় ডিভাইড কৰিম এনচাৰ ল'ব ওৱান ফৰ্টি সেইটো কেলকুলেশ্যনটো আপোনালোকে নিশ্চয় পাৰিবই যদি এটা চতুৰ্ভোজৰ কৰ্ণ দুডালে পৰস্পৰ লম্বাভাৱে সমৰ্থনিত হয় তেন্তে সেই চতুৰ্ভোজটো ট্ৰেপিজিয়াম ৰম্ব সামন্তল এই ক্ষেত্ৰত আপুনি ধৰ্ম জানিব লাগিব যে চতুৰ্ভোজৰ কিছুমান ধৰ্ম আছে এইবিলাক আপুনি ক্লাছ ছেভেনৰ কিতাপত গৈ সুন্দৰকৈ পাব ক্লাস সেভেন এইটর কিতাবত জ্যামিট্রিক যে চতুর্ভুজর কি হয় এর আমি রমবাস বলে কম কেন রমবাস করণ দুডাল পরস্পর লম্বাভাবে সমদীক্ষণিত হয় এই একটা অনুসিদ্ধান্ত হয়ে আছে আমি শুদ্ধ লম আমি রমবাস অর্থাৎ এন্সার হম টু রমবাস হল শুদ্ধহতর এটা আমি পিছরো প্রশ্ন যাম যদি এটা বর্গক্ষেত্র কালি ন চেণ্টিমিটাৰ আৰু তিনি চেণ্টিমিটাৰ যুক্ত আয়তৰ কালি সমান এতিয়া বৰ্গৰ কালি কিমান বাহু স্কোৱাৰ বৰ্গৰ ক্ষেত্ৰতো প্ৰতিৰূপা সম্ভৱ বৰ্গৰ ক্ষেত্ৰত কালি হ'ল নাইন আয়তটোৰ দিছে কিমান নাইন অৰ্থাৎ আয়তৰ দি বুজাব আৰু বি হৈছে কিমান থ্ৰী আমি জানো আয়তৰ কালি কিমান দিশ পোন প্ৰস্তাৱ ন টিম সাতাইছ অৰ্থাৎ আয়তটো কালি হ'লগৈ টুৱেণ্টি চেভেন আয়তৰ কালি আৰু বৰ্গৰ কালিও সমান এতিয়া বৰ্গ এতিয়া ডি আছে আয়টো দি হ'ল

নেক্সট আহিব আমি যদি এটা চুঙাৰ অৰ্থাৎ চিলিণ্ডাৰ বিয়াস পাঁচ চেণ্টিমিটাৰ লম্ব বৃত্তাকাৰ চুঙা বুলি ক'ব বা কেৱল চুঙা বুলি ক'ব প্ৰশ্ন একেটাই থাকিব বিয়াক দি আছে পাঁচ চেণ্টিমিটাৰ আপুনি বিয়া সাধ্য ল'ব লাগিব বিয়াস যদি পাঁচ চেণ্টিমিটাৰ থাকে বিয়া সাধে কণ হ'ব টু পইণ্ট ফাইভ আয়তন দিয়া আছে ছিক্স ফিফটি ঘৰৰ চেণ্টিমিটাৰ মানে চেণ্টিমিটাৰ কিউব চুঙাৰ উচ্চতা আমি চুঙাৰ এতিয়া চুঙাৰ ক্ষেত্ৰত আমি এইবাবে যাম যে চুঙাৰ আমি আয়তন উলিয়াম যে চুঙাৰ আয়তনৰ সূত্ৰ আছে পাই আৰ স্কোৱাৰ এইটছ য'ত আৰ এ বুজাব ৰেডিয়াছ অৰ্থাৎ ব্যাসাৰ্ধ আৰু এইচ হৈছে চুঙাটোৰ উচ্চতা লম্ব বৃত্তাকাৰ চুঙাৰ এতিয়া চাওক চুঙা আয়তন পাই আৰ স্কোৱাৰ এইটছ আমি সূত্ৰটো গম পাওঁ তাৰ ভেলু দি আছে ছিক্স ফিফটি পাই মানে আমি টুৱেণ্টি টু বাই ছেভেন পোন্ধ কৰিম থ্ৰী পইণ্ট ওৱান ফ'ৰো কৰিব পাৰিম যিহেতু ডেচিমেল আহিলে দশমিকত আহিলে আপোনাৰ কেলকুলেশ্যনটো কৰিবলৈ সময় লাগিব ত' আমি ইজি কৰিলোঁ টুৱেণ্টি টু বাই ছেভেন আৰৰ মানে ব্যাস যিহেতু পাছ আছে ব্যাসাৰ্ধ ফাইভ বাই টু এইখিনি পোট পুট কৰিলোঁ ছেভেন টু টু ঠিক আছে ফ'ৰ আহিল বা বাইছ পাঁচ পাঁচ পঁচিছ আহিল ঠিক আছে ইয়াত এক এটা আছিল ধৰি লওক ব্যৱহাৰ যোগন কৰি লওক বাইছ পঁচিছ টুৱেণ্টি ফিফ এইট টুৱেণ্টি টু সাত ছেভেন আঠাইছ গ'ল ইয়াত আহিল এইট ছেভেনলৈ কি আহিব ওপৰতো একে আহিব তলত পঁচিছ আৰু বাইছ আহিব তো বাইছে কেনেকৈ কাটিলোঁ দুইয়ে কাটিলোঁ এঘাৰ বাৰ দুই কাটিলোঁ চৈধ্যবাৰ দুই চৈধ্য আঠাইছ তো পঁচিছে আমি ডাইৰেক্ট এক কাটি দিম পাঁচৰে কইনা থাকিব পঁচিছ পঁচিছ গুণ ছশ পঁচিছ আমি গম পাওঁ অৰ্থাৎ ছশ পঁচিছ আৰু পঞ্চাছ আৰু এটা পঁচিছ বাঢ়িছে তাত ছাব্বিছ পঁচিছ পঁচিছ ছশ পঁচিছ ছশ পঞ্চাছ যিহেতু আৰু এটা পঁচিছ অৰ্থাৎ ছাব্বিছ হ'ল এতিয়া আমি ওপৰত থাকিলে কিমান আমাৰ এঘাৰ মানে এইটো হ'ব টুৱেণ্টি ছিক্স ইণ্টু ফ'ৰটিন বাই ইলেভেন ঠিক আছে টুৱেণ্টি ছিক্স ইণ্টু ফ'ৰটিন ক'লে আমি কি হ'ব কৰি ল'ম টুৱেণ্টি ছিক্স ইণ্টু ফ'ৰ্টিন কৰিলে এতিয়া আমি গম পালোঁ এইটো কেলকুলেশ্যন কৰোঁ থ্ৰী ছিক্স ফ'ৰ থ্ৰী ছিক্স ফ'ৰ যিটো আমি এঘাৰ বজাত যাব শুনক এঘাৰ কাটিলোঁ এঘাৰ তিনি এঘাৰ তেত্ৰিছ হ'ল থাৰ্টি থ্ৰী থাৰ্টি ছিক্স হাজাৰ থ্ৰী আহিল ফ'ৰ আগত থ্ৰী থাৰ্টি ফ'ৰ হৈ গ'ল তিনি এঘাৰ তেত্ৰিছ মানে থাৰ্টি থ্ৰি পোৱাত কিবা এটা হ'ব আমি এপ্ৰক্সিমেট ভেল্যু আমি কিয় পাৰোঁ থাৰ্টি থ্ৰী এতিয়া আমি ঘড়ীৰ কাটা কেইডালত বা মাজত যেতিয়া কোন নিৰ্ণয় কৰিব দিব তেতিয়া আপোনাৰ এইটো সূত্ৰ আছে থাৰ্টি এইটছ মাইনাছ

যেতিয়াই আমাক দুটা সংখ্যা লসাগু আৰু গসাগুৰ দিয়া থাকিব ইয়াত ভগ্নাশ দিয়া হৈছে সেইকাৰণে বেছি জটিল হৈছে লসাগু আৰু গসাগুৰ পূৰণফুল সদায় কিমান হ'ব সংখ্যা দুটাৰ পূৰণফুলৰ সমান মেইন যি দুটা সংখ্যা দিয়া থাকিব সিহঁতৰ পূৰণ ফুলৰ সমান আমাক দিয়া আছে সংখ্যা দুটা এইটো ফ'ৰ বাই থ্ৰী ইনটো নাইন বাই ছিক্সটিন সিহঁতক পূৰণ কৰি দিলোঁ চাওক ফ'ৰ ছিক্সটিনত কাটিলোঁ চাৰি চাৰিগুণ ষোল্ল চাৰিবাৰ গ'ল তিনিয়ে ন কাটিলোঁ কিমান বা গ'ল কিয় তিনি অৰ্থাৎ থ্ৰী বাই ফ'ৰ এইটোৱে হ'ল কাৰেক এন্সাৰ আপুনি দুয়োটা সংখ্যা পাতি সিহঁতৰ লহাগুলৈ গহাগুৰে থকাৰ একো প্ৰয়োজন নাই সংখ্যাটো এটা ডাইৰেক্ট পূৰণ কৰি দিব প্ৰণফল সমান হ'ব এইটো অকণমান জটিল অংক দিয়া আছে যে সংখ্যাটোৰ দুগুণ ধৰামি সংখ্যাটো এক্স সংখ্যাটোৰ দুগুণ কি দুশৰ ছিক্সটি পাৰ্চেণ্ট এই ছিক্সটি পাৰ্চেণ্টৰ লগতে অংকটো জড়িত হৈ আছে দুগুণ হ'ল টুৱাইছ এক্স দুশৰ ছিক্সটি পাৰ্চেণ্ট টু হাণ্ড্ৰেড ছিক্সটি পাৰ্চেণ্ট বুলি কয় আমি কিমান কৰিব লাগিব হাণ্ড্ৰেড বাই কৰিব লাগিব আমি এশ এতিয়া দুশ কাটি কিমান হ'ল দু গ'ল টু ইন টু ছিক্সটি আমাৰ কিমান আহিলে ওৱান টুৱেণ্টি ষাঠি দুগুণ এশ বিছ এতিয়া দুটা এক্সৰ দাম যদি এশ বিছ হয় এটা এক্স কিমান হ'ব দুয়োৰে ওৱান টুৱেণ্টি কাটি দিয়ক আপুনি টু হ'ল ছিক্সটি মানে এক্সৰ ভেল্যু কিমান পালে আমি ষাঠি এক্সৰ আধা বুলি কৈছে ষাঠিৰ আধা কিমান হ'ব ত্ৰিছ হৈছে সেইটোৱে অংক যিমানটো জটিল দেখা আছিল কুৱেশ্যনটো ইমান জটিল নহয় বনাইছেহে কুৱেশ্যনটো জটিল কি দুশৰ ছিক্সটি পাৰ্চেণ্ট কৰি ল'ব লাগে